ब्राउनी কি ইউটিউব চোৱা নেকি ওকে নমস্কাৰ বন্ধুসকল এতিয়া ৰাতিপুৱা 9:30 বাজিছে আৰু মই আজি আছো মোৰ নিজৰ ঘৰত মানে নলবাৰীৰ সৰু এখন গাঁৱত য'ত মোৰ নিজৰ ঘৰ আৰু এই গাঁওখনৰ নাম হৈছে কটলাবৰগুছি এই কটলাবৰগুছি গাঁৱলৈ আপুনি আহিবলৈ হ'লে আপুনি প্ৰথমতে আহিব লাগিব এই চাৰিআলিটোলৈকে মানে নলবাৰীৰ মাজেৰে পাৰ হৈ যোৱা 31 নং ঘাইপথেৰে আহি আপুনি আহিব লাগিব গণেশ মন্দিৰ চাৰিআলিলৈকে আৰু তাৰ পৰা উত্তৰ দিশে সোমাই গ'লে আমাৰ গাঁওখন পোৱা যায় সঁচাই গুৱাহাটীৰ ব্যস্ততাৰ পৰা আঁতৰি আহি যেতিয়া নিজৰ গাঁৱত আহোঁ মনটো মানে বহুত ভাল লাগে আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক আমাৰ গাঁওখনৰ পৰিৱেশটো দেখুৱাৰ কাৰণে চেষ্টা কৰিম আৰু এতিয়া মই আছোঁ আমাৰ ঘৰৰ চাদৰ ওপৰত আৰু ইয়াৰ পৰা দুটামান দৃশ্য দেখাই লৈছোঁ আপোনালোকক অক্টোবৰ মাহ পূজাৰ বতৰ কিন্তু আকাশত মেঘ অলপ অলপকৈ বৰষুণ পৰি আছে তথাপিও বতাহ যাতে মনটো যেন ক'ৰবাত চুই গৈছে এইটো হৈছে আমাৰ ঘৰৰ কেম্পাছ আৰু সেইটো যিটো দেখা পাইছে সেইটো আমাৰ পংকজ দা বুলি এজন দাদা আছে তেওঁৰ দোকান তাৰ পিছফালে যিটো সৰু আৰু এটা ঘৰ দেখা পাইছে ঠিক এইটো মোৰ আঙুলিৰ একদম টিপত সেইটো মই পঢ়া পাঠশালা স্কুলখন তো স্কুললৈকে গৈ আছোঁ অলপ পিছত স্কুলখনো দেখাই আছোঁ আপোনালোকক ব'লক তেন্তে গাঁওখন অলপ ঘূৰি আহোঁ আৰু কাক কাক লগ পাওঁ চাওঁ ল'ৰা অনাবিল অনুভৱ আৰু এইফালে মোৰ ভতিজা নামটো কৈ দিয়া তুমি মানে এই দুজন লগ লাগিলে গোটেই ঘৰটো একেবাৰে ইমান উৎপাত কৰি থাকে কি ক'ম আৰু একেবাৰে খলমলাই থাকে তথাপিও তুমি গুৱাহাটীত থাকি বেছি ভাল পোৱা নে গাঁৱত থাকি বেছি ভাল পোৱা আৰু এইটোৱে হ'ল আমাৰ গাঁৱৰ ঘৰ আৰু আমাৰ ঘৰৰ এইখন গেট তো ইয়াতে সুন্দৰকৈ এটা আৰ্ট কৰা হৈছে মাটিৰ বাচন বৰ্তন নিৰ্মাণ কৰি আছে এজনে আৰু এইফালে গণেশ বাবাৰ ফটো অংকন কৰা হৈছে জয় গণেশ বাবা আৰু ঘৰত এইবিলাক ফুল ৰোৱা হৈছে এইফালে আম গছত কপৌ ফুল অপৰাজিতা ফুল আছে জবা ফুল আছে আৰু এইফালে আও গাঁৱৰ জলকীয়া চাওক আমাৰ ঘৰত হৈছে আৰু এইফালে ঘৰৰ পদূলিমুখৰ পৰা ওলাই আহিলে বাহিৰত চাৰিওফালে কেৱল সেউজীয়া আৰু সেউজীয়া এতিয়া মই গৈছোঁ মই পঢ়া স্কুলখনৰ ফালে সেইখন মই পঢ়া স্কুল আৰু এইখনেই হ'ল মই পঢ়া পাঠশালা স্কুল খুদিয়া সৰস্বতী বালিকা প্ৰাথমিক বিদ্যালয় যদিও বালিকা প্ৰাথমিক বিদ্যালয় বুলি লিখা আছে কিন্তু ইয়াত ল'ৰা ছোৱালী সকলোৱে পঢ়া শুনা কৰে আৰু স্কুলখন স্থাপন হৈছিলে 1943 চনত চাওক কিমান পুৰণা স্কুল ভাৰতৰ স্বাধীনতাৰ আগতে স্থাপন হোৱা স্কুল আৰু এইবিলাকত বহিয়ে আমি একে একে দুই হয় দুয়ে দুয়ে চাৰি হয় নেওঁতা পঢ়িছিলোঁ আৰু আমাৰ বীৰেন্দা গাঁৱৰ গাঁৱৰ সহজ সৰল মানুহবিলাকক লগ পাই সঁচাই বহুত বঢ়িয়া লাগে আৰু লগ পাই গলো অপূৰ্বক মোৰ বন্ধু অপূৰ্ব হাই অপূৰ্ব কি খবৰ ভাল বঢ়িয়া একদম পুৰা বৰষুণ না বৰষুণৰ কাৰণে অৱস্থা বহুত বেয়া ভিডিঅ' ইউটিউব মোৰ চেনেল এটা আছে চেনেল তুমি চোৱা নেকি তুমি ইউটিউব চোৱা নেকি অ'কে দেখিছা তুমি মোক দেখিছা ইউটিউবত অ'কে আজিকালি কি কৰা তুমি চাকৰি ক'ত নলবাৰীত অ'কে ইয়াতে ন অঁ বাকী চব ঠিকে আছে না আৰু এই যে অপূৰ্বক লগ পালোঁ এই অপূৰ্ব যদিও বিশেষভাৱে সক্ষম ব্যক্তি তথাপিও তেওঁ এনেই বহি থকা নাই তেওঁ এটা জব কৰে তো সেইটো এটা বহুত পজিটিভ কথা কাৰণ আমাৰ বহুত মানে সক্ষম ব্যক্তিও আমি এলেহুৱা হৈ কিনে বহুতে আমি থাকিব বিচাৰোঁ চেলুট টু অপূৰ্ব আৰু এইটো হ'ল আমাৰ গাঁৱত থকা চেম্ৰাই নামঘৰ এই নামঘৰটো অলমষ্ট 500 বছৰ পুৰণা হয় আৰু মন্দিৰৰ ছিকিউৰিটি গাৰ্ড এই ক'ত যা ক'ত যা শুই থাক শুই থাক শুই থাক একো নাই প্ৰব্লেম নাই নামঘৰটো যিহেতু 500 বছৰ পুৰণি গতিকে ইয়াক পুনৰ নিৰ্মাণ কৰা হৈছে আৰু নিৰ্মাণ কাৰ্য এতিয়াও চলি আছে আৰু সেইফালে দূৰত গাঁৱত থকা হাইস্কুলখন উত্তৰ নলবাৰী বিদ্যাপীঠ হাইস্কুল এইখন স্থাপন হৈছিলে 1979ত তো স্কুলখনৰ পৰিৱেশটো অলপ দেখাই দিছোঁ তাতে আমি লগৰ ল'ৰাবিলাকৰ লগত আহি ইয়াতে আমি ক্ৰিকেট খেলোঁ পিছফালে আৰু এখন ডাঙৰ ফিল্ড আছে তাতো আমি ক্ৰিকেট খেলোঁ মানে সঁচাই ইয়াত আহিলে ল'ৰালি একেবাৰে মনত পৰি যায় আৰু এই স্কুলখনত আচলতে মই পঢ়া নাছিলোঁ মই পঢ়িছিলোঁ দেৱীৰাম পাটলা হাইস্কুলত নলবাৰীৰ টাউনত আছে সেই স্কুলখন আৰু যদি কেতিয়াবা সময় পাওঁ সেই স্কুলখনৰ ওপৰতো এটা ভিডিঅ' বনাম যদিও এই স্কুলখনত মই পঢ়া নাই তথাপিও এই স্কুলখনৰ লগত ওতঃপ্ৰোতভাৱে আমি জড়িত আছোঁ গাঁৱৰ ল'ৰা হিচাপে আৰু সন্মুখত এইটো যিটো পুখুৰী দেখা পাইছে এই পুখুৰীটোত আমি সৰুতে প্ৰায় গা ধুওঁ
বহুত সাঁতুৰিছিলোঁ সৰুতে আমি এই পুখুৰীটোত একদম ইমূৰৰ পৰা সিমূৰলৈকে সাঁতোৰোঁ। আৰু এয়া মই আপোনালোক যিখন খেতিপথাৰ দেখাই আছোঁ এই খেতিপথাৰখন হৈছে আমাৰ বৰদেউতাহঁতৰ খেতিপথাৰ আৰু তাৰ পিছত আছে আমাৰ খেতিপথাৰখন। ধানবিলাক লাহে লাহে পকিছে, কেইদিনমান পিছতে কাটিব পৰা হ'ব আৰু। আৰু এইখন হ'ল আমাৰ পংকজদাৰ দোকান, সেয়া বিখ্যাত পংকজদা। কি হ'ব পংকজদা, ভাল না? তো এই হ'ল আমাৰ পংকজদা, পংকজদাৰ এখন দোকান গাঁৱত থকা, সুন্দৰকৈ চলি আছে পংকজদাই বিজনেছ কৰি কিনে। আৰু ভাইটি আমাৰ সেইফালে এটা আছে, তাৰপিছত খুৰা একজন। দোকান কেনে চলিছে? এই মোটামুটি আৰু, লকডাউনৰ পিছত খুব বেয়া। অঁ, লকডাউনতো অসুবিধা হৈছিল না অলপ? অসুবিধা হৈছে হৈছে হৈছে, কিন্তু কৰোণাৰ প্ৰভাৱটো নাই আমাৰ গাঁৱত। কৰোণাৰ প্ৰভাৱ নাই গাঁৱত, আহিলে সেইটোৱে ভাল লাগে। কৰোণাটো মানে অলপ হাই ক্লাছ ছ'চাইটিৰ কাৰণে, চহৰৰ কাৰণে, গাঁৱত কৰোণা চৰোণা নাই। নাই নাই নাই। এইফালে আছে আমাৰ মাজু দেউতাহঁতৰ ডিজেনদা। এই ডিজেনদাই বহুত সুন্দৰ লোকগীত গায়। তো ডিজেনদা এক ফাঁকি লোকগীত মোৰ দৰ্শকৰ কাৰণে লাগে মানে আজি। হুকিমতে ভকতি ও করি মই তোমাক হরি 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 আর মহি মুরমতি না জানু তার উপায়। আৰু লগৰ ল'ৰা মানিকক লগ পাই গ'লো। কি খবৰ মানিক, ভাল না? ভাল। আৰ্মিত চাকৰি কৰে? ক'ত এতিয়া ডিউটি? কাশ্মীৰ। কেনেকুৱা তাতে পৰিৱেশ? পৰিৱেশ বৰ্তমান ভাল, বাকী ঠিকে আছে, কিন্তু ঠাণ্ডা দিনত মানে বৰফ, বৰফত মানে অকণমান দিগদাৰ আৰু, এইখিনি ওলাই থাকে আৰু। তাম এই কৰোণা মানিকহঁতৰ কাৰণে আমি মানে গৌৰৱ অনুভৱ কৰোঁ, আমি যে আপুনি মই সুন্দৰকৈ এনেকৈ ভিডিঅ' চাই থাকিব পাৰিছোঁ কেৱল মানিকহঁতৰ কাৰণে। আৰু মানিকহঁতে আমাৰ দেশখন বচাই আছে। জয় হিন্দ, জয় হিন্দ, জয় ভাৰত। তো বন্ধুসকল, আমাৰ গাঁৱৰ পৰিৱেশ সেইটোৱে আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ লাইক কৰিব, আৰু কেনেকুৱা পালে এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি জনাব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ এইখিনিতে শেষ কৰিছোঁ, ধন্যবাদ।